আঁতৰি দিয়ক ডাঙৰীয়া আহিছে এই আইলম্ভা এইগৰাকী মহিলা আত্মহত্যা আপোনালোকে ঠিকেই শুনিছে যি সামাজিক মাধ্যমত ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ আছিল প্ৰত্যেকৰে মুখতে আঁতৰি দিয়ক ডাঙৰীয়া আহিছে প্ৰত্যেকেই চেলিব্ৰেটিৰ পৰা আদি কৰি ৰীল ষ্টাৰ পৰা আদি কৰি ইনষ্টাগ্ৰমা ইনষ্টাগ্ৰামৰ পৰা আদি কৰি অকল এইটোৱেই শুনিবলৈ পাব আঁতৰি দিয়ক ডাঙৰীয়া আহিছে যোনগৰাকী আইতা গাত এই আই লম্ভিছিল সেই যোনগৰাকী আইতাই কৈছিল যেন আঁতৰি দিয়ক ডাঙৰীয়া আহিছে কিন্তু আত্মহত্যা আত্মহত্যা আপোনালোকক মই অনুৰোধ কৰিছোঁ ভিডিঅ'টো যিহেতুকে আপোনালোকে চাইছে ভিডিঅ'টো ক্লিক কৰিলেই ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাওক কথাটো জানি যাওক আচলতে আত্মহত্যা যোনগৰাকী আইতা আত্মহত্যা আত্মহত্যা হয়তো আপোনালোকে অবাক খাইছে মোৰ ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চালে গম পাব মই কিয় আত্মহত্যা বুলি কৈ আছোঁ আত্মহত্যা ত' আপোনালোকে তাৰ আগতে দুটামান কথা মোৰ পৰা শুনি ল'ব লাগিব যি আঁতৰি দিয়ক ডাঙৰি আহিছে আঁতৰি দিয়ক ডাঙৰীয়া আহিছে বুলি যেন কৈছিল যোনগৰাকী আইতা সেই আইতাগৰাকীয়ে কি ইনেই চখত তেনেদৰে কৈ আছে নেকি চখতে কৈ আছে নেকি আঁতৰি দিয়ক ডাঙৰি আহিছে চখতে কৈ আছে নেকি চখতে কি মাটিত মাটিত বাগৰি দিছে নেকি জ্বৰ লাগিছে নেকি চখতে নেকি ভূত লাগিছে নেকি মই আপোনালোকক সুধিছোঁ যিহেতুকে আপোনালোকে ট্ৰ'ল কৰি আছে আপোনালোকে কমেডি কৰি আছে সামাজিক মাধ্যমত ছ'চিয়েল মিডিয়াত দেখি আছোঁ ট্ৰল কৰি আছে আপোনালোকে কমেডি কৰি আছে এই আইতাগৰাকীৰ লগত মই সুধিছোঁ আপোনালোকক মানুহে কি এনেই এই এইবিলাক ফকটীয়া এইবিলাক এইবিলাক মানে এতিয়া আঁতৰি দিয়ক যোনটো কৈলে নহয় এই আইতাগৰাকীয়ে কি এনেই কৈ আছে নেকি ফকটীয়া কৰি আছে নেকি ভালটো কৰি আছে নেকি এনেই কৰি আছে জ্বৰ লাগিছে নেকি আইতাগৰাকীয়েও মান সন্মান নাই নেকি হা ফকটীয়া কৰি আছে নেকি মই আপোনালোকক সুধিছোঁ ভকতীয়া কৈ আছে নেকি কোনো মানুহে এনেকুৱা ধৰণৰ ভকতীয়া কাম কৰিব নোৱাৰে যদি কিবা এটা যদি নহয় নতুবা মেণ্টেলিটি কিবা প্ৰব্লেম সোমাব লাগিব নতুবা কিবা এটা শক্তি গাত সোমাব লাগিব তেতিয়াহে এনে কাণ্ড কৰিব পাৰিব আপুনি কৰিব পাৰিব সুস্থ মগজে কৰিব পাৰিব আপুনি কেতিয়াও নোৱাৰে কিন্তু এতিয়া একাংশই ট্ৰ'ল কৰি আছে এই আইতাগৰাকীৰ ওপৰত ট্ৰল কৰি আছে আঁতৰি দিয়ক ডাঙৰি আহিছে মানে এতিয়া ছ'চিয়েল মিডিয়াতে ভৰ্তি আঁতৰি দিয়ক ডাঙ ডাঙৰি আহিছে বুলি মোৰ অতিকৈ দুখ লাগিছে এই ছ'চিয়েল মিডিয়াটো ঠিক আছে এই ছ'চিয়েল মিডিয়াটো এনেকুৱা ধৰণৰ মানে কিছুমান মানে ভাল কথাবোৰ মানে ধৰি লওক যে যোনবোৰ জানিবলগীয়া কথা সেই যোন যোনসমূহ কথা ভাইৰেল হ'লে মানে মানুহে উপকৃত হ'ব কিন্তু তেনেকুৱা ধৰণৰ ভিডিঅ' কেতিয়াও ভাইৰেল নহয় কেতিয়াও নহয় সংসাৰৰ অশ্লীলতাৰে ভৰি থকা তেনেকুৱা ধৰণৰ ভিডিঅ' ভাইৰেল হ'ব নতুবা এনেকুৱা ফুকটীয়া মানুহক একো এটা শিক্ষা নিদিয়া এনেকুৱা ধৰণৰ মানে ফাল্টু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ ভাইৰেল হয় মই ফাল্টু বুলি শব্দটো এইটো কাৰণে ব্যৱহাৰ কৰিছোঁ দেই যিহেতুকে মানুহে শিক্ষা নাপায় একো নাপায় সেই এই এই সেই সেই বস্তুটোকে মই ফাল্টু বুলি কৈছোঁ দেই কিন্তু মই আইতাগৰাকীক মই দোষাৰোপ কৰা নাই আইতাগৰাকী গাত কিবা এটা হৈছিল কিবা এটা শক্তি হৈছিল নতুবা কিবা এটা ধৰি লওক মেণ্টেলিটি কিবা ধৰি লওক মানে ডক্টৰৰ যি এইটো মানে কিবা অসুখ হৈছিল মই এইটো ক'ব বিচাৰিম কিন্তু মানুহগৰাকী গাত দুখ নাই সুস্থ মগজুৱে এনেকুৱা কাণ্ড কোনেও কৰিব নোৱাৰে আপুনি কৰিব নোৱাৰে ময়ো কৰিব নোৱাৰোঁ কিবা এটা হ'ব লাগিব কিবা এটা শক্তি গাত লাগিব লাগিব শক্তি মানে এইটোৱে শক্তি কোৱা নাই যেন ঐশ্বৰীক কিবা শক্তি কিবা ভগৱন্ত আহি সোমাই লৈছে সেই কথাটো কোৱা নাই কিবা এটা অন্ততঃ হ'ব লাগিব নহ'লে এগৰাকী সুস্থ মানসিকতা মানুহে এনে আচৰণ কেতিয়াও কৰিব নোৱাৰে নতুবা কিবা বেমাৰ হ'ব লাগিব ঠিক আছে তেতিয়াহে এনেকুৱা কাম কাম কৰিব পাৰিব তো আপোনালোকে এতিয়া কৰিব লাগিছিল কিটো কৰি আছে কি আপোনালোকে আইতাগৰাকীক এতিয়া মানসিকভাৱে কষ্ট দি আছে মই যেন আপোনালোকক ইষ্টাডিঙতে কৈছিলোঁ যেন আঁতৰি দিয়ক ডাঙৰি আহি ডাঙৰীয়া আহিছে যোনগৰাকী আইতা সেই আইতাগৰাকীক আত্মহত্যা বুলি যেন কৈছিলোঁ আপোনালোকে বাধ্য কৰাই আছে এটা মানুহৰ সীমা থাকে সেই সীমাটো যেতিয়া অতিক্ৰম কৰি যাব নহয় ন তেতিয়া মানুহে কি কি সিদ্ধান্ত লৈ লৈ মানে কোনেও নাজানে মানুহৰ এটা চবৰে এটা লিমিট থাকে মান সন্মান এটা থাকে কিন্তু আপোনালোকে সেই কামটোকে কৰি আছে কৰি আছে কৰি আছে নাপায় এইবিলাক নকৰিব মানে আনৰ কিবা এটা হ'লে আমি সমালোচনা কৰিবলৈ বৰ ভাল পাওঁ কিন্তু সেই কাণ্ডটো চাব লাগিব কাণ্ডটো কি হৈছে আজি সেই আইতাগৰাকীক এনেকুৱা এটা আচৰণ হৈছে কালিলৈ আপুনি এতিয়া যি ট্ৰ'ল কৰি আছে ন কাইলৈ আপোনাৰ মাৰ ক্ষেত্ৰত এনেকুৱা হ'ব তেতিয়া আপুনি নিজৰ মাৰ ক্ষেত্ৰত এনেকৈ ট্ৰ'ল কৰিব পাৰিবনে কওক আপোনালোকে কওক ট্ৰল কৰিব পাৰিবনে এনেকুৱা নকৰিব এনেকুৱা নকৰিব আজি সামাজিক মাধ্যমত ছ'চিয়েল মিডিয়াত ইমানেই এ এ এ আঁতৰি দিয়ক আঁতৰি দিয়ক ইমানেই ট্ৰ'ল হৈ আছে নহয় কিবা কাৰণত যদি আইতাগৰাকী যদি চৰম সিদ্ধান্ত যদি লৈ লয় এয়া দায়ী কোন হ'ব আপুনি হ'ব নেকি দাই আপুনি হ'ব নেকি আপুনি আপুনি গাত গাত পাতি ল'ব নেকি কওক আপোনালোকে তেন্তে মই ক'ব বিচাৰিছোঁ এনেকুৱা কাম নকৰিব হৈ গ'ল আৰু আৰু ইমান তল নকৰিব আইতাগৰাকীক জি ধাৰিব দিয়ক কিবা এটা হৈছিল কিবা অসুখ এটা হৈছিল সেই অসুখটো হোৱাৰ কাৰণে এনেকুৱা আচৰণ কৰিলে মই এইটো এইটো ক'ব বিচৰা নাই যেন সঁচাকেই ডাঙৰি আহিছে কিবা মইতো বা এইবিলাক বিশ্বাসেই নকৰোঁ কিন্তু আইতাগৰাকী গাত কিবা এটাতো হৈছিল অসুখ হৈছে নতুবা কিবা এটা হৈছিল সেইকাৰণে এনেকুৱা আচৰণ কৰিলে কিন্তু আপোনালোকে সেইটোকে আৰু উৰাই ঘূৰাই উৰাই ঘূৰাই একদম ট্ৰল কৰি আছে কিবা এটা কৈ দিলে ইয়াৰ দায়িত্ব কোনেও নলয় যদি আত্মহত্যা কৰিলে কোনো দায়িত্ব নলয় নাপায় এনেকুৱা নকৰিব মানুহ এগৰাকীক জি থাকিব দিয়ক আপোনালোকে ট্ৰ'ল কৰিছে এইটো আপোনালোকে ভাবি চিন্তি চোৱা নাই নহয় চবেই এই বস্তুটো ভাল নাপায় ট্ৰ'ল কৰা বস্তু চবেই ভাল নাপায় যোনে বুজি পায় সিহে ভাল পাব আৰু যোনে বুজি নাপায় সি বেয়া পায় এতিয়া আমি জানো এতিয়া ধৰি লওক দেই এতিয়া কোনোবা এতিয়া মোৰ ফটো এখন ব্যৱহাৰ কৰি কোনোবা এটা ফটোখন ইউজ কৰিব পাৰে মানে যি টি কৰিব পাৰে কিন্তু মই মই বেয়া নাপাওঁ কাৰণ কেলৈ মইতো জানো মইতো বুজি পাওঁ বুজি পাওঁ ছ'চিয়েল মিডিয়াৰ লগত যোনসকল জড়িত হৈ থাকে সেইসকলে জানে মই বেয়া নাপাওঁ মোৰ ফটোখন ইউজ কৰি কিবা এটা কৰি দিলেও বেয়া নাপাওঁ কিন্তু এনেকুৱা চলি থাকে চলি থাকে জানে আপোনালোকে আপোনালোকে ছ'চিয়েল মিডিয়াততো দেখি আছে কাৰ মেথা কৈ পিনে কাৰ মেথাত লগাই দে কাৰ মাথা কৈ কাৰ মেথাত লগাই দিয়ে হয়নে নহয় তো সেইখিনি মই যুঁজিবলৈ গ'লেহে হ'ব দিয়া তো এনেকুৱা নকৰিব মই বুজি পাওঁ যোনসকলে বুজি নাপায় কিন্তু নাজানে নহয় সিহঁতি এনেকুৱা চৰম সিদ্ধান্ত ল'ল হ'ব তো আইতাগৰাকীক আপোনালোকে যি ধৰিব দিয়ক এনেকৈ ট্ৰ'ল গৈ এতিয়াতো চাগৈ কিমান লাজত পৰিছে ক'লৈ জেগা যাবলৈ ওলাই আহিব নোৱাৰে চাগৈ চবেই চিঞৰে চাগে ডাঙৰি আহিছে আঠৰি দিয়ক আঠৰি বুলি এনেকৈ চিঞৰে চাগে নহয়নে বাৰু নকৰিব হাতযোৰ কৰিছোঁ আইতাগৰাকীক জি ধৰিব দিয়ক কিবা এটা অসুখ হৈছিল সেই অসুখটোৰ পৰা এতিয়া মুক্ত হৈছে এতিয়া ভাল হৈছে আপোনালোকে ভালহে পাব লাগে তো এতিয়া আপোনালোকে ট্ৰ'ল কৰি আছে কিবা এটা যদি আইতাগৰাকী হৈ যায় দায়িত্ব কিন্তু আপোনালোকে ল'ব লাগিব প্ৰত্যেকজনে ট্ৰ'ল কৰি থকা প্ৰত্যেকজন লোক আপোনালোকে প্ৰত্যেকজনে দায়িত্ব ল'ব লাগিব মই স্পষ্টকৈ কৈ দিছোঁ ছ'চিয়েল মিডিয়াৰ মাধ্যমৰ যোগেদি আপোনালোকে অট' দিনাখনৰ পৰা ছ'চিয়েল মিডিয়াত কাম কৰি আছে অ'টো দিনাখনৰ পৰা আপোনালোকেতো এইবিলাক কথা বুজিবলৈ হ'ল আৰু বুজিবলৈ হৈ গ'ল এনেকুৱা নকৰিব কেনেবাকৈ যদি এই আইতাগৰাকীয়ে যদি লাজত পৰি যদি কিবা সিদ্ধান্ত যদি লৈ লয় জগৰীয়া কিন্তু আপোনালোকে ট্ৰল কৰি থকা সকলে জগৰীয়া হ'ব মই স্পষ্টকৈ কৈ দিছোঁ আৰু যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আইতাগৰাকী সুস্থ হৈছে এতিয়া সুস্থ হৈছে ভালদৰে থাকিব লাগিব লাগে ট্ৰল কৰি আছে চবেই ফকটীয়া আৰু এটা দেখিলোঁ এটা এটা বিহু অনুষ্ঠানত দেই এনেকুৱা ফকটীয়া আমি কৰিছে নহয় এনেকুৱা ফুকটি আমি কৰিছে নহয় হয়তো দেখিলে আপোনালোকৰ চকু কপাত উঠিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যদি আপুনি পোন প্ৰথমবাৰৰ বাবে যদি আহিছে মোৰ এই যদি ভিডিঅ'টো চাইছে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মই অনুৰোধ কৰিছোঁ ধন্যবাদ